ছেপ্তেম্বৰত আমাৰ প্ৰথমটো ৰিক্ৰুইটমেণ্টৰ পৰীক্ষা আৰম্ভ হ'ব এঘাৰ লাখ প্ৰাৰ্থী পৰীক্ষা পতা সহজ নহয় যোৱাবাৰ প্ৰাৰ্থী কম আছিল কাৰণে চেণ্টাৰ কম আছিল এইবাৰ চেণ্টাৰো বহুত প্ৰত্যাহ্বানো বহুত কালিৰ পৰা আমি প্ৰস্তুতি কৰিম যাতে পৰীক্ষা সুন্দৰ কৰি হয় আৰু পৰীক্ষা আমি যাতে সফলতাৰে পাৰ কৰিব পাৰোঁ পৰীক্ষাত নকল কৰা বা পৰীক্ষাত নিয়মৰ বাহিৰত গৈ যিসকলে কপি কৰে নকল কৰে তেওঁলোকৰ বিৰুদ্ধে আমাৰ চৰকাৰে এখন বিধানসভাত আইন প্ৰণয়ন কৰিছে ইয়াৰ ফলত পৰীক্ষাত নকল কৰা ব্যক্তিজনক গ্ৰেপ্তাৰ কৰাৰ উপৰিও তেওঁৰ ঘৰুৱা সম্পত্তিসমূহো চৰকাৰে অধিগ্ৰহণ কৰাৰ এক ডাঙৰ ক্লজ এই আইনকেইখনত আছে দুই এদিনৰ ভিতৰতে আমি এই আইনখনৰ বিষয়েও বহুল প্ৰচাৰ কৰিম মই আশা কৰিম মেধাৰ ভিত্তিত নিযুক্তি বহুতে কয় মোৰ মেৰিট আছে কাৰণে মই চাকৰি পালোঁ বহুত এতিয়া ফেশ্বনো এটা আছে যে আমি বিজেপিক কিয় ভোট দিব লাগে আমিতো মেৰিট আছে কাৰণে চাকৰি পালো মই এটাই কথা ক'ম মেৰিট আৰু মেৰিটৰ ভিত্তিত পৰীক্ষা পতা এই পংকিলতাৰে ভৰা সমাজত ইমান সহজ নহয় এক প্ৰকাৰ অহা কালি পৰহিৰ পৰা আমাৰ অফিচাৰসকলে ৰাতিয়ে দিনে কাম কৰিব লাগিব যাতে পোন্ধৰ ছেপ্তেম্বৰৰ পৰীক্ষা নিকা হয় কিন্তু মুখ্যমন্ত্ৰী বা আন মন্ত্ৰীসকলে যদি বিচাৰে পৰীক্ষা নিকা হ'ব নালাগে মোৰ মানুহে চাকৰি পাওক তেতিয়াহ'লে সকলো কথা সহজ সোতৰ বিপৰীতে গৈ আমি কাম কৰিছোঁ পৰীক্ষা নিকা হওক আমাৰ মানুহে পাওক নাপাওক মেধাৰ ভিত্তিত চাকৰি হওক এই সংকল্প সিদ্ধিলৈ ৰূপান্তৰ কৰা এটা অতি গুৰুত্ব অতি কঠিন কাম পোন্ধৰ ছেপ্তেম্বৰত আমি আকৌ এটা শিক্ষাৰ্থীসকলেও পৰীক্ষা দিব চৰকাৰেও এটা কঠিন পৰীক্ষাৰ সন্মুখীন হ'ব মই আপোনালোকৰ সহায় সহযোগিতা বিচাৰিম আমি কেইবাটাও টেলিফোন নম্বৰ দিম কোনোবাই যদি ক'ৰবাত কিবা এই ধৰণৰ বে আইনী ঘটনাৰ সুযোগ পায় নকল কৰাৰ ঘটনাৰ খবৰ পায় কিবা নকৰিবলগীয়া কাম কৰিব এনেকুৱা আগতীয়া খবৰ পায় আপোনালোকে যাতে আমাক জনাব পাৰে পোন্ধৰ ছেপ্তেম্বৰৰ পৰীক্ষাটো চৰকাৰে নহয় অসমবাসীয়ে লগ লাগি আমি সুন্দৰ কৰি পালন কৰিব লাগিব